মোৰ চেনেলৰ অন্য নতুন ভিডিঅ'লৈ আকৌ আপোনালোকক স্বাগতম জনাইছোঁ। এটা বিশেষ ভিডিঅ'লৈ আপোনালোকলৈ বুলি আগবঢ়ালোঁ। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। হেল্ল', আমি এতিয়া গৈ আছোঁ, ক'ত যাম? প্ৰতি বছৰৰ দৰে এইবাৰো আমাৰ ঘৰৰ ওচৰতে বুলিব পাৰি আৰু আমাৰ গাঁৱত এখনি নৈশ ফুটবল অনুষ্ঠিত কৰিছে। টিকেট কাউণ্টাৰ, এয়া মানুহ। অলপমান দেৰি পাছতে খেল আৰম্ভ হ'ব খেলপথাৰত, কিন্তু আৰু এই খেলপথাৰখনত আজি বিশেষ অতিথি হিচাপে আমন্ত্ৰণ কৰা হৈছে অসমৰ বিশিষ্ট গায়িকা জনপ্ৰিয় গীতাঞ্জলি বা। গতিকে আমি অকণমান লেটকৈ আহিম যিহেতু আমি গান চোৱাৰ হেঁপাহটো বেছি। গতিকে বিশিষ্ট জনপ্ৰিয় গায়িকাগৰাকী মঞ্চত উঠাৰ আগে আগেই আমি খেলপথাৰত আহিম। আৰু এতিয়া খেলপথাৰৰ বাহিৰত থকা এখন বুটৰ দোকানৰ পৰা বুট খাব ৰ'লোঁ। আমি এতিয়া বুট খাই খাই আহিলোঁ, তাৰপিছত এতিয়া অকণমান পিছতে লাগে পোহৰটো আহিছে, গাড়ীখন আহিছে কাৰণে জল্দি জল্দি ভিডিঅ' কৰিছোঁ, কাৰণ পোহৰ নাই ন আমাৰ তাত, পোহৰ কেপাচিটি নাই, পোহৰ কেপাচিটি নাই। অলপমান পাছতে আকৌ আহি ওলাই মেলি শুনা পোৱা গৈছেনে নাজানো আৰু, কেনেকুৱা এক্সিডেণ্ট নে। আমি আমাৰ প্ৰগ্ৰাম লাগিলে যিয়েই নহওক, খেলেই হওক বা গানেই হওক বা যি প্ৰগ্ৰামেই নহওক, কিন্তু এই সৰু ল'ৰা ছোৱালীবিলাকৰ বস্তু কিনা, আদান প্ৰদান কৰা এইবিলাকৰ উৎপাতটো অকণ বেছিয়ে হয়। তাণ্ডৱবোৰ দেখি অকণ ভাল লাগি গ'ল। বেলুনকেইটা লৈ পেলাই ইমান ফুলাবলৈ সিহঁতে দুয়োজনী এক্সাইটেড হৈ আছে। চব লেট লেট কামাৰ, চবে লেটকৈ যাব। এতিয়া গাঁৱৰ এভা এবা কি এটা অংশ গুচিয়ে গ'ল, আমি লাষ্টত যাম। খেলপথাৰত অলৰেডি খেল আৰম্ভ হৈ গ'ল আৰু দেখিছে নহয় ফটকা ফুটা একদম। এই দৃশ্যটো দেখি ভাল লাগি গ'ল, সেইটো কাৰণে কেপচাৰ নকৰাকৈ নোৱাৰিলোঁ। আমি পিছে ঘৰৰ বাটতহে আছোঁ, আমাৰ ঘৰৰ বাটৰ পৰা খুব ধুনীয়াকৈ দেখা পোৱা গৈ আছে, সেইটো কাৰণে ভাবিলোঁ অকণমান কেপচাৰ কৰি আপোনালোককো দেখাই দিওঁ। এয়া হৈছে খেল আৰম্ভ হোৱাৰ আগৰ কাৰ্যসূচী আৰু অলপমান দেৰি পাছতে আমি ওলাই আহিলোঁ খেলপথাৰলৈ বুলি। পিছে কথাটোতো ধৰিব পাৰিছেই, মানে ঘৰৰ ওচৰত যেতিয়া খেলপথাৰ থাকে মানুহবোৰে আহি গোটেই পাৰ্কিংবোৰ আমাৰ ইয়াতে থৈছেহি। আৰু আমিও আহিলোঁ, এনেকৈ সোমাই দিলোঁ খেলপথাৰত টিকেটটো দি। প্ৰথমে সোমায়ে খেলপথাৰৰ যিটো দৃশ্য দেখিলোঁ সেইটো দেখিয়ে বিৰাটেই বেছি ভাল লাগি গ'ল। মানে যোৱা বছৰত বা আগৰ বছৰ তাতকৈ মানে প্ৰতি বছৰে এনেকেই আহি আছে যে ইউনিক হৈ হৈ আহি আছে। গতিকে এইবাৰো বহুত বেছি দোকান, অজস্ৰ মানুহ হৈছে ইয়াতে। প্ৰতি বছৰে হয় কিন্তু যোৱাবাৰতকৈ এইবাৰ বেছিয়ে ভাল লগা আৰু বেছিয়ে মানুহৰ ভিৰ দেখা পোৱা গৈছে। বহুত বেছি দোকান, বাপৰে বাপ, যেনিয়ে চাইছোঁ তেনিয়ে দোকানে দোকান দোকানে দোকান, মানে কোনো বস্তুৰে কম নাই ইয়াতে, যোনে যি বিচাৰে তাকেই পাই যাব। কৈছিলোঁ নহয় যি বিচাৰে তাকেই পাব বুলি। এয়া অৱশ্যে আমাৰ এগৰাকী ৰিলেটিভৰ পেহীহঁতৰ দোকান আৰু একদম পুৰা মানে পুৰি চব্জি চব মানে এভেইলেবল ইয়াতে। একদম সঁচা কথা ক'বলৈ গ'লে দোকানবোৰ চাইহে ভাল লাগিছে। আমি প্ৰথমতে গোটেই ৰাউণ্ড মাৰি লৈছোঁ যে কিমান দোকান আছে তাকে চাওঁগৈ বুলি, শেষ কৰিব পৰা নাই। এফালৰ পৰা চাই গৈয়ে আছোঁ আৰু দোকানৰ পাছত দোকান, ইখন দোকানৰ পাছত সিখন দোকান দেখি আছোঁ। তামোল পাণ আৰু কি কি আছে, গুটখা কেবি কেবি কি কি আছে, তাৰমানে এতিয়া কুনি আছে, লাল চাহ আছে, চিনাকি দোকানবিলাকত অকণমান এনেকে ধেমেলি ধেমালি কৰি আছো আৰু। আমাৰ পেহীয়েতো জানে একদম চবকে কি ক'ব লাগে সেয়া শিকাই দি থাকে। বাকী প্ৰতিখন দোকানেই মানে পৰ্যবেক্ষণ কৰি থকা নিচিনা হৈছে আৰু দেই। পেহী ভূঞা লিখিছো
ভিডিওটোৰ মাজতে কৈ দিছো আৰু আমাৰ ভণ্টিকো এইখন খেলত বহুত বেছি মিছ কৰিছো তাই আহিব পৰা নাই যিহেতুকে আৰু তাই এইবিলাক অনুষ্ঠান বিৰাটে বেছি ভাল পায় মোতকৈ আগত মানে তাই উৎসাহটো বেছি হয় এইবিলাক খেলৰ প্ৰতি আৰু মানুহৰ ভিৰটো দেখিছে একদম এটুকুৰা ঠাইও নাই যে ক'ৰবাত ৰৈ চাম পূৰা মানুহৰ ভিৰ আৰু এইফালে খেল হৈ আছে চলি আছে অলৰেডি চ' ফাইনেলি কিবাকে হ'লেও আমি অকণমান ঠাই পালোঁ আৰু থিয় হৈ চোৱাৰ কিন্তু মাদকৰাটো সুকীয়া দেই সেইটো বহি চোৱাসকলে বুজি নাপায় আমি যিমান যি ফূৰ্তি কৰি আছোঁ এনজয় কৰি আছোঁ সেইটো মাত্ৰ এই থিয় হৈ চাই থকাখিনিহে গম পায় মানে গোটেই খেলপথাৰত যেতিয়াই মানে গোল হয় খেতিয়ে তেতিয়াই আমি মানে পূৰা চিঞৰ বাখৰ কৰি ইয়াতেই বেছি ভাল লাগিছিল আৰু খেলখন চাই ফিল্ম চোৱাৰ মাজে মাজে হেনো পপকৰ্ণ খাব লাগে কিন্তু আমি খেল চোৱাৰ মাজে মাজে গৰম গৰম পকৰি খাই ফাইনেলি অৱশেষত আহি পালে গীতাঞ্জলি বা আৰু গীতাঞ্জলি বা ঘাঁহ ধৰিবলৈ দেখি যায় নহয় চববিলাক আগুৱাই গৈছে এঘাৰ নম্বৰ জাৰ্চি পৰিহিত ববি
খেল খেল হল এতিয়া গীতৰ শৰাই আগবঢ়াব গীতাঞ্জলি বায়ে। আমি দূৰৰ পৰা সববিলাক আঁতৰি গুচি গ'ল মানে গীতাঞ্জলি বাৰ গীত শুনিবৰ কাৰণে ওচৰলৈ, কিন্তু আমি একদম দূৰৰ পৰাই চাই আছোঁ। আৰু গীত গোৱাৰ আগেয়ে খেলৰ বিজয়ীসকলক এনেদৰে বঁটা প্ৰদান কৰাৰ পাছত আকৌ ফটকা ফুটাৰ আৰম্ভ কৰি দিলে। আৰু অৱশেষত খেল শেষ হোৱাৰ পাছত গীতাঞ্জলি বাৰ গীতৰ শৰাই আগবঢ়াব। একেবাৰে অপেক্ষাৰ অন্তত থকা গীতাঞ্জলি বা মঞ্চত উঠিলগৈ, গতিকে আপোনালোকে উপভোগ কৰক। I'm gonna be your gunman.